আৰ্জেডিনৰ সপোন দেখুৱাই মূৰকত বিপৰ্যস্তি লোৱা বিজেপি চৰকাৰক 420 চৰকাৰ আখ্যা দিলে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ। প্ৰাক্তন মুখ্যমন্ত্ৰীজনৰ অভিযোগ, সকলো দিশতে ব্যৰ্থ বিজেপি, মাথো মিছা কথা কোৱাতহে এক নম্বৰ। যিখন 4 বছৰৰ ৰিপৰ্ট কাৰ্ড দিছে এইখন ফল্ছ ৰিপৰ্ট কাৰ্ড দিছে, এইখন মিছা ভুৱা যে বুলি কয়, বোগাছ ৰিপৰ্ট কাৰ্ড, আলি আলি ৰিপৰ্ট কাৰ্ড নহয় নেকি? নিয়মতে তেওঁলোকেতো 420 কেছতহে এৰেষ্টেই হ'ব লাগিছে। এইটো 420 কেছত দে শ্বুড হেভ বিন এৰেষ্টেড। ইমান মিছা কথা কৈছে ভাৰতবৰ্ষৰ ৰাইজক। গগৈৰ একেই শক্তি খেল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰতিও। এই 2 বছৰৰ পিছত চৰকাৰ হোৱাৰ পাছত আসামটো জুই জ্বলিছে। আজি অসমত অগ্নিকৰ্মাৰ পৰিণত হৈছে। পৰিৱৰ্তনটো বাদেই তেওঁলোকে আজি সকলোবিলাক আজি যি কি কয় প্ৰধানমন্ত্ৰীয়ে কৈছিল, সৰ্বানন্দ ভোট দিয়ক, অসমৰ কাৰণে সৰ্ব আনন্দ আহি যাব। এতিয়া সৰ্ব আনন্দ বাদ দিয়ক, এতিয়া কান্দোনহে আৰম্ভ হৈছে। কান্দোনটো বাদেই আজি খঙতে মানুহ আজি অগ্নিগৰ্ভত আজি হৈছে, পৰিণত হৈছে। ইফালে ভৱিষ্যতে ৰাজ্য এক বিকল্প চৰকাৰ গঠনৰ বিষয়টো নুই নকৰিলে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে। গগৈৰ মত, প্ৰথমতে অসম গণ পৰিষদ BPF NDAৰ পৰা ওলাই আহক, পাছত বিকল্প চৰকাৰ গঠনৰ বিষয়টো চিন্তা চৰ্চা কৰা হ'ব। মেজৰিটি হৈ যায় ফৰ্মুলা হ'লেও সেইটো প্ৰথমে তেওঁলোকে হেৰিৰ পৰা ওলাই আহক, কি কয় NDAৰ পৰা ওলাই নিলে কেনে হ'ব? এতিয়ালৈকে তেওঁলোক NDAত আছে, AGP-য়ে কৈ আছে, BPF-কো তাকো কোৱা নাই। ওলাই আহিলে আমি পাতিব পাৰোঁ, কেলৈ নাপাতি? ওলাই আহিব লাগিব ফাৰ্ষ্ট, ওলাই নোহোৱাৰ আগে আগে মই পাতিম নেকি? তে মোক মানে কি কওঁ? ভিডিঅ' জাৰ্নেলিষ্ট পাপু আমিৰৰ সহযোগত ধ্ৰুৱজ্যোতি বৰুৱা, আছাম টকছ, গুৱাহাটী।